72 বছৰীয়া হল দেখৰ প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদী এই বয়সটো কিন্তু তেওঁ সজীৱ হৈ আছে 18 ঘণ্টাকৈ দৈনিক কাম কৰে দেখৰ প্ৰধানমন্ত্রী গৰাকী হয়তো আপোনাৰো জানিবলৈ মন যায় প্ৰধানমন্ত্রী গৰাকীৰ খাদ্য তালিকাতনো কি কি আছে নমস্কাৰ মই ৰিম্পি আজি প্ৰাগ লাইফষ্টাইলত এই সম্বন্ধে আলোচনা কৰিম ভাৰতৰ প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদী বিশ্বৰ প্ৰধানমন্ত্রীসকলৰ ভিতৰত অন্যতম জনপ্ৰিয় প্ৰধানমন্ত্রী হিচাপে গণ্য কৰা হয় 72 বছৰ বয়সত ভৰি দিলে প্ৰধানমন্ত্রী গৰাকীয়ে কিন্তু এই বয়সতো 18 ঘণ্টা কাম কৰি নিজকে সক্ৰিয় আৰু ফিট কৰি ৰাখিবলৈ সক্ষম হৈছে প্ৰধানমন্ত্রী মোদী নিজকে সুস্থ আৰু শক্তিশালী কৰি ৰাখিবলৈ পিএম মোদীয়ে বহুত যত্ন কৰে তাৰ সমান্তৰালকৈ নৰেন্দ্ৰ মোদীয়ে শাৰীৰিক আৰু মানসিক স্বাস্থ্যৰ বাবে যোগাসন আৰু উপবাসো কৰে জানো আহক প্ৰধানমন্ত্রী মোদীৰ খাদ্য তালিকাতনো কি কি আছে সজনা পাতৰ পৰঠা প্রধানমন্ত্রী মোদীয়ে এটা সাক্ষাৎকারত কৈছিল যে তেওঁ সপ্তাহত এবাৰ বা দুবাৰ সজনা পাতৰ পৰঠা খায় এই সজনাত আছে বহুতো ঔষধি গুণ ইয়াক খোৱাৰ ফলত ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি পায় কেলছিয়াম মুক্ত হোৱাৰ বাবে ই বাত বিষৰ বাবেও অতি উপকাৰী হজমযোগ্য হোৱাৰ বাবে ই লিভাৰক সুস্থ কৰি ৰখাটো অতি ফলপ্ৰসূ হয় ইয়াৰ লগতে পেটৰ বিষ গেছ বটহজম আৰু কৌষ্ঠকাঠিন্য আদি পেটৰ লগত জড়িত সমস্যাৰো ই অতি উপকাৰী আনহাতে সপ্তাহত তিনিদিন বখাৰেলি খিচিৰি খাই প্ৰধানমন্ত্ৰীগৰাকীয়ে গুজৰাটী ষ্টাইলত বনোৱা এই খিচিৰি তেওঁ সপ্তাহত তিনিদিন খায় খিচিৰি হজমযোগ্য আৰু বি ভিটামিন পটাছিয়াম ফছফৰাছ ফলিক এচিড মেংগানিজ আৰু সকলো প্ৰয়োজনীয় এমিনো এচিডেৰে সমৃদ্ধ খিচিৰিয়ে প্ৰহত নিবাৰণকাৰী উপকাৰিতা প্ৰদান কৰে ইয়াৰ উপৰিও শ্বাস প্ৰশ্বাসজনিত সমস্যা এলাৰ্জি বাত বিষ ডায়েবেটিছ ঘাঁ আদি চিকিৎসাতো এই খিচিৰি অতি উপকাৰী আনহাতে হালধিও নিয়মীয়াভাৱে ব্যৱহাৰ কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে ফিট ইণ্ডিয়া মুভমেণ্টৰ এবছৰ সম্পূৰ্ণ হোৱাৰ পিছত ফিটনেছ আৰু স্বাস্থ্যৰ বিষয়ে কোৱাত তেওঁ কয় যে তেওঁৰ মাতৃয়ে তেওঁক সদায় সুধি থাকে যে তেওঁ দৈনিক হালধি খায় নে নেখায় আচলতে আয়ুৰ্বেদ শাস্ত্ৰ মতে আটাইতকৈ ফলপ্ৰসূ ঔষধৰ ভিতৰত হালধিক গণ্য কৰা হয় তাৰ লগতে দৈনিক এবাটিকৈ দৈ খাই প্ৰধানমন্ত্ৰীগৰাকীয়ে হজম শক্তিৰ বাবে এই দৈ অতিকৈ উপকাৰী যদি আপুনি প্ৰতিদিনে এবাটিকৈ দৈ সেৱন কৰে তেন্তে আপোনাৰ অস্বাস্থ্যকৰ ওজন দুৰ্বল ভাৱ ৰোগ প্ৰতিৰোধৰ ক্ষমতা দুৰ্বল হাড় আৰু হৃদযন্ত্ৰৰ লগত জড়িত গুৰুতৰ ৰোগৰ পৰা হাত সাৰিব পাৰে এই দৈত পোৱা যায় পুষ্টিকৰ উপাদান যেনে কেলছিয়াম ভিটামিন বি টুৱেল্ভ ভিটামিন বি টু মেগনেছিয়াম আৰু পটাছিয়াম এইসমূহ খাদ্য সামগ্ৰীৰ লগতে হিমাচলৰ পাহাৰী মাছৰুমো গ্ৰহণ কৰে নৰেন্দ্ৰ মোদীয়ে এই মাছৰুমত বহুতো পুষ্টিকৰ উপাদান আছে যাৰ বাবে ই স্বাস্থ্যৰ বাবে অতিকৈ উপকাৰী ইয়াক মডেল মাছৰুম বোলা হয় ইয়াত ভিটামিন ডি প্ৰচুৰ পৰিমাণে থাকে ইয়াৰ লগতে ই যকৃত ডিটক্স কৰে ৰোগ প্ৰতিৰোধৰ ক্ষমতা বৃদ্ধি কৰে আৰু হৃদৰোগৰ পৰা ৰক্ষা কৰে বুলি জনা যায় গতিকে এই পাঁচটা খাদ্য সামগ্ৰীয়ে সদায়ে এক্টিভ কৰি ৰাখে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক ইয়াৰ লগে লগে প্ৰাগ লাইফষ্টাইলৰ পৰা মই ৰিম্পিয়ে বিদায় লৈছোঁ কিন্তু আপোনালোকে অধিক বাতৰিৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল